Hey, Johnny Junkie. Er hat mit dem Hat kam. Hat war der Hals probiert. সকলোকে মোৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো আৰু আমাৰ সাইডৰ ঘৰতে আজি বিয়া সাইডৰ মানে পাঁচফালৰ ঘৰ আৰু ভাবিছো বহুত দিন বিয়া বাৰু বহুত বছৰে খোৱা নাই মই লকডাউন খোলা পিছত এবাৰমান খাইছিলো নেকি তাৰপিছত বিয়া খোৱাৰ মনতে নাই মোৰ কেতিয়া বিয়া খাইছিলো বিয়া খাব গৈছিলো নেকি পাহৰি গৈছো বহুত দিন বিয়া খোৱা নাই বাৰু আজি বহুত দিনৰ পিছত বিয়া খাব যাম ঘৰৰ ওচৰতে বুলিয়ে গৈছো আৰু মা গ'লেই এতিয়া পুৰা উৰুলি চুৰুলি আপোনালোকে শুনি থাকিব আমাৰ ছাইডতে আৰু পানী তুলি আনিলে খুব সম্ভৱ মই এইফালে গাড়ী যোৱা গম পাইছোঁ আৰু পেটলিক মই কি কৰি দিছোঁ দেখাইছোঁ আপোনালোকক আৰু পেটলিক মই নাচনি বনাই দিছোঁ দেখিছে ভৰিতে আৰু দুটা ভৰিত এয়া মই ৰঙা ফিটা মাৰি দিছোঁ আৰু এয়া আমাৰ পেটলি কি কৈছা কি কৈছা কাপোৰ এয়া এইটো মই পিন্ধিম আৰু এইটো একেবাৰে নতুন এইটো পিংকাই পিন্ধিব একচুৱেলি এইটো পিংকাৰ ৰেড কালাৰটো পিংকাৰ আছিলে আৰু ব্লেক কালাৰটো মোৰ আছিলে মই যিটো এদিনো পিন্ধা নাই মই চেঞ্জ কৰি দিলোঁ পিংকাৰ লগত এইটো আমাৰ কিটচেন আৰু সেইটো বিয়াঘৰ দেখিছে চেনি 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 মাই গান বাজিছে শুনিছেনে আৰু গোন্ধ আহিছে বিয়া ঘৰৰ পৰা চব্জিৰ গোন্ধ একদম ওচৰতে আপোনালোকক মই দেখালোঁ এতিয়াৰ পৰা চেনি চেনি চেনিমাই বাজি আছে আৰু আমাৰ এই চেনিমাই কলেজৰ পৰা আহিলে আজি প্ৰেক্টিকেল এক্সাম আছিলে তেওঁ আহিলে এই দোকানত কপিৰাইট নালাগে বুলি মই জানো সেইকাৰণে মই এতিয়া পিংগা মাংস গোন্ধ পাইছানে মই গোন্ধ পাই আছো আৰু পিংগা ইয়াৰ কালিমতি হৈ যাব মই চিলাই দিছো এবাৰ হাতেৰে চিলালো মানে মোৰ ইমানে কষ্ট হ'ল ফাৰ্ষ্ট টাইম মই সেইটো হাতে চিলালো মেচিনটোক মানে গাড়ী গণ্ডগোল হৈ আছিলে আকৌ মেচিনৰ সূতাটো উঠি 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 গৈছে সেইকাৰণে ফাইনেলি যেনে তেনে চিলাই মেলি দিলোঁ আৰু পিন্ধক বুলি ষ্টাইল ফ্ৰী ষ্টাইল অকণমান কৰক ৰিল দুটামান বনাওঁ এয়া আমাৰ মাৰ হাঁহিটো একদম পূৰা আহি আছে একদম হেঁহ হেঁহকৈ হাঁহি আছে দেই বিয়া ঘৰ এয়া মই গা পা ধুই আহিলোঁ আৰু ওলাইছোঁ আৰু এয়া পিংকাও ওলাইছোঁ আমাৰ পিংকা ব্লেক আজি ভাবিছোঁ বিয়ালৈ যোৱা ভিডিঅ'টাকে বনাওঁ আজিকালি ইউটিউবত বিয়াৰ ডিমাণ্ডটো বহুত বেছি নহয় দেখি আছোঁ বিয়াৰ ডিমাণ্ড বহুত সেইকাৰণে আমিও এটা ভিডিঅ' বনাইছোঁ আৰু বগী বগী ছোৱালী হাই ঐ হাই এয়া বিয়া ঘৰ পালোহি আৰু দেই এজনী মায়ে ভাবিছে ফটো মাৰিছে আমি বিয়া খালো এঘৰত খানা খাব গৈছো এঘৰত এয়া আমাৰ পিংকা ইয়াত খানা থেংক ইউ অ' লাইটটো কিয় লৈছে পোহৰটো চাইডৰ ঘৰতে বিয়া গতিকে খাবলৈ গ'লোঁ আৰু ডিচেম্বৰ মাহটো বিয়া বিয়া আৰু এয়া মই ফাৰ্ষ্ট বিয়া খাইছোঁ এইটো বছৰত মই ল'লোঁ মোৰ মাংস নাই আৰু মাছ মৰিগণ্ডা পনীৰ চাটনি এইটো আমাৰ খকুৱা পিংগা নামত কেটেঙি এতিয়া বস্তু দেখাম এয়া খানা এয়া আমি এতিয়া ভাত খাম ভাত খোৱা দেখাইছোঁ বিয়াত ডিচেম্বৰ মাহটো বৰ ভাল বিয়া খাই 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 শকত হোৱা কথা যিমান খানা কিমান এতিয়ালৈকে আমাৰ মায়েতো চাগে পাঁচখনমান বিয়া খালে নিমিংগি আৰু মা চাগে এইটো সাতখনমান নামো মান বিয়া হৈছে আকৌ কাইলৈ মোৰ ফাৰ্ষ্ট মোৰ দুবছৰমানৰ ভিতৰত এইটো ফাৰ্ষ্ট বিয়া খাইছোঁ অ' ৰিচেণ্টলি মোৰ লগৰজনী বিয়া খাইছিলোঁ বাৰু এয়া আমি এতিয়া খাওঁ আপোনালোকে চাওক আৰু দেই মাজে মাজে এনেকৈ বিয়া চিয়াবিলাক খাব লাগে ওলাই মেলি যাব লাগে মন চনবিলাক ভালে থাকে ফূৰ্তি মানুহৰ জীৱনত বৰ প্ৰয়োজন দুদিনীয়া জীৱন আজি আছোঁ কাইলৈ নাই গতিকে হাঁহি মাতি ভালদৰে থাকিব লাগে আৰু এয়া পিংকিক ভিডিঅ' বনাব দি আছিলোঁ তাই নবনায় মোৰ একচুৱেলি মানুহৰ আগত ভিডিঅ' বনাব লাজ লাগে যে সেইকাৰণে মই ভিডিঅ'ই নবনাওঁ তাতে বিয়া ওচৰৰ বিয়া বুলি এনেই বনাইছোঁ আৰু এনেই অলপ চলপ এফালে এতিয়া বিয়া ফটো মাৰিছে মাহঁতে এয়া আৰু ফটো
মারিব লাগে স্মৃতি বিলাক ধৰি ৰখাটো প্ৰয়োজন কেতিয়াবা এই ফটো কেইখন বহুত দিনৰ পিছত চাই ভাল লাগিব ইয়া খাই খাই এনি টাইম ফটো ফটো কাৰ কি উকা মুখ বেকেটা কাৰ দিয়া পেটলি আপোনালোকে মানুহক বিশ্বাস নকৰিব কিন্তু জীৱ জন্তুক বিশ্বাস কৰিব বিশেষকে কুকুৰ প্ৰভু ভক্ত বুলি কয় ই কেতিয়াও নাপাহৰে আপুনি ক'ৰবাত এৰি গ'লেও আপোনাক বহুত দিনৰ পিছত ইয়াক ই চিনি পাব আৰু মানে ইয়াক মানে বিশ্বাস কৰিব পাৰি মানে ই আমাক কেতিয়াও নঠগে মানে মানুহে ঠগে আজিকালি মানে এনেকুৱা হৈ গৈছে আপোনালোকৰ একদম গাতে লাগি থকা মানুহটোকো আপোনালোকে বিশ্বাস কৰিব নোৱাৰে গাৰ নোমে শত্ৰু বুলি কয় ক'ত কেতিয়া কি হৈ থাকে সেয়াই আৰু আৰু এই আমাৰ পেটলি অকণমান নেদেখিলে আমাক একদম পগলা হৈ যায় আৰু আমাৰ মাক ই বহুত ভাল পায় আচলতে মা শব্দটোৱে বেলেগ ধৰণৰ এটা মানে অনুভৱ সেইটো আমাৰ পেটলিও বুজে আমি তাক মা মা বুলি মাতোঁ পেটলি আমাৰ মাক সি মা বুলি ভাবে একদম আমাৰ মাক বিৰাট ভাল পায় মানে বিৰাট ভাল পায় আমাৰ মাক আৰু আমাকো ভাল পায় কিন্তু মাক বেছি পায় বিয়া খাই আহিলোঁ বহু দিনৰ পিছত এতিয়া পেটলি মানে মা অহা নাই যে সেইকাৰণে অলপমান দুখ আছে কিন্তু আমি অহাৰ কাৰণে অকণমান ফূৰ্তি পাইছে চব পেটলি আহিলে মাক কেনেকুৱা কৈছে আহিলে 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 ক'লে কৈছিলে এইটো গৈ চেখ চেখ গতিকে এইটোৱে আছিল আজিৰ ভিডিঅ' ইনেই আজি ফাৰ্ষ্ট টাইমৰ কাৰণে আজিয়ে বনাই মই আজিয়ে ভিডিঅ' আপলোড দিম বুলি ভাবিছোঁ পুনৰ অন্য এটা ভিডিঅ'ত লগ পৰশৰে মই জংকে বিদায় মাগিছোঁ ইনেই বিয়া খোৱা ভিডিঅ'টোকে আজি আপোনালোকক দিলোঁ আৰু বাকী মানে কণ্টেণ্ট ভাবোঁতে গৈছে মই কি কণ্টেণ্টত মানে কি বিষয়ত লৈ ভিডিঅ' বনাম বাকী ভাবি আছোঁ আৰু যেতিয়া ভাবি শেষ হয় ভিডিঅ' বনাম আপোনালোকে চাব পাৰিব পুনৰ অন্য এটা ভিডিঅ' লগ পৰশৰে মই জংকে বিদায় মাগিছোঁ ধন্যবাদ বাই বাই।